যে যাতে ক্ষুণ্ণ হৈ পেলাই বা আমাক প্ৰভাৱ কৰি যে যাতে সৰগৰ নামটো বা বৰ্ণগৰ নামটো যাতে নোহোৱা হৈ যায় তাৰ এটা বিকৃষ্ট ষড়যন্ত্ৰত তেওঁ জড়িত আছিলে। কিন্তু আমাৰ জনসাধাৰণৰ যি মনৰ ইচ্ছা আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সদিচ্ছা সৰগৰ নামটো পুনৰ আহিলে আৰু এইটো স্বাভাৱিকতে মই এখন চিঠি লিখিছিলোঁ তেওঁলোকৰ জুলাই তাৰিখে যিদিনাখন হিয়াৰিং হৈছিলে আৰু এইটো হিয়াৰিঙৰ পিছতে মই কৈছিলোঁ যে সকলো মানুহৰ চেণ্টিমেণ্ট এটা আছে গতিকে যি ভৱানীপুৰ আৰু সৰভোগ যি মাৰ্চ হৈছে মাৰ্চ হৈ পেলাই যিটো এটা সমষ্টি হ'ব গতিকে আমি সেই সমষ্টিটোৰ নাম হয় ভৱানীপুৰ সৰভোগ বা সৰভোগ ভৱানীপুৰ লাগে। আৰু ঠিক তেনেকুৱাকৈ মুখ্যমন্ত্ৰী ডাঙৰে চিন্তা কৰিছিলে যে আজি চাবুৱাল আহোৱাল যি প্ৰস্তাৱ আহিছে বা উন্নয়ন সমষ্টি দুটা সমষ্টি লগে দুটা সমষ্টি লৈ এটা হৈছে তাত দুটা সমষ্টিৰ নাম ৰখাৰ কাৰণে তেখেতে প্ৰয়াস কৰিছিলে আৰু সেইটো প্ৰয়াসৰ আধাৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেবিনেটৰ সিদ্ধান্ত লৈছিলে আৰু সিদ্ধান্ত লৈ এই সমষ্টিটো নাম ৰাখিলে তেওঁ ভৱানীপুৰ সৰভোগ আৰু ভৱানীপুৰ সৰভোগ এইকাৰণে ৰাখিলে যিহেতু জাপটোত যিহেতু প্ৰথমতে নামটো ভৱানীপুৰ আহিছিলে গতিকে জাপটোত যিটো ভৱানীপুৰ আহিছে গতিকে তেখেতে কৈছে কি লগত মানে এড কৰিছে ভৱানীপুৰ সৰভোগ বুলি এড কৰি যিটো দিলে আৰু মই সেইটো কাৰণে পত্ৰ এখন দিছিলোঁ আৰু সেই পত্ৰত তেখেতে সঁহাৰি জনাইছে আৰু মোক সঁহাৰি জনোৱা মানে বৰ্ণগৰবাসীক সঁহাৰি জনাইছে বা সৰ্ব সমষ্টিবাসীক সঁহাৰি জনাইছে আৰু এইটো লৈ পেলাই আনন্দিত হৈছে সৰ্ব সমষ্টিবাসী ৰাইজো আনন্দিত হৈছে ভৱানীপুৰ সমষ্টিবাসী ৰাইজো আনন্দিত হৈছে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।